राज्य राजनीतिर एटा अन्यतम चर्चित विषय कांग्रेस एडिएफर मित्रता महाजोट बंधनर विरुद्धे तीक्ष्ण वाक्यवान शासकीय मंत्री विधायक आजमलर सत्य हा मित्रतक कांग्रेस मुक्त मंत्य विधानसभा उपाध्यक्ष आमिनुल हक लस्कर महाजोट बंधने 2021 मुख ठेकेचा खाबी प्रतिक्रिया विधायक नुमल मबिनर इफाले कांग्रेसे निजर भरीत निजे कुठार मारिले कटाक्ष कर सांसद दिलीप शैके বিধানসভাৰ নিৰ্বাচনৰ বাবে কংগ্ৰেছ এআইডিএফৰ মহাজোটবন্ধনৰ বিষয়টোৱে পিছে এতিয়া সৰব চৰ্চা লাভ কৰিছে ৰাজ্যৰ ৰাজনীতিত। কিন্তু শাসকীয় শিবিৰৰ প্ৰতিজন মন্ত্ৰী বিধায়কে এতিয়া এই মিত্ৰতাৰ বিৰুদ্ধে তীক্ষ্ণ বাক্যবাণ নিক্ষেপ কৰিবলৈ পিছ পৰি থকা নাই। কংগ্ৰেছ এআইডিএফৰ মিত্ৰতাই অসমখন কংগ্ৰেছ মুক্ত কৰিব আৰু এই মিত্ৰতাই 2021 চনত অধিক সহায় কৰিব ভাৰতীয় জনতা পাৰ্টিক। এই মন্তব্য বিধানসভাৰ উপাধ্যক্ষ তথা সোণাইৰ বিজেপি বিধায়ক আমিনুল হক লস্কৰৰ। কংগ্ৰেছ আৰু এআইডিএফ এইটো দল দুটা দলৰ লাজ নাথাকা দল। নৰ্থ ইষ্টাৰ্ণ জোনত আমাৰ নেডাৰ চেয়াৰমেন হেমন্ত বিশ্ব শৰ্মাৰ হোৱাৰ পিছত আমাৰ মূল লক্ষ্যটো হ'ল আমি কংগ্ৰেছ মুক্ত কৰিম। আর এটু একটা ভাল লক্ষণ, এটু এআইডিএফ আর কংগ্রেসের যদি এলায়েন্স হয় যে আমার লক্ষ্যত আমি পৌঁছি যাম যে এটা কংগ্রেস মুক্ত হয়ে যাব। আর এলায়েন্স যদি হয় কিছু ইউডিএফর সিট বাড়িব। আর এটু লগতে এটুও কইছো যে কংগ্রেস শূন্য হয়ে যাব। আমার তরুণ গগৈ ডাঙ্গুরিয়া যিজনে হুইজ বদরুদ্দিন কইছিলে আজি যদি গলা মিলাই আছে এটু এটা কংগ্রেস শূন্য হওয়ার এটা শুভ লক্ষণ। বোকাজানৰ বিধায়ক ডাক্তৰ নুমল মমিনো মনে মনে বহি নাথাকিল। অসমৰ জনগণে হেনো 2021ত যোগ্য প্ৰত্যুত্তৰ দিব এই মহাজোটবন্ধনক। কংগ্ৰেছৰ লগতে এআইইউডিএফেও 2021ত মুখ ঠেকেচা খোৱাটো নিশ্চিত বুলি ক'লে বোকাজানৰ বিধায়কগৰাকীয়ে। যদি মিত্ৰতা হয় তেতিয়াহ'লে অসমৰ ৰাইজে বাংলাদেশী মুছলমানক যিটো অগ্ৰাসনৰ ওপৰত ভিত্তি কৰি হোৱা দলৰ লগত যদি কোৱালিশ্যন কৰে তেতিয়াহ'লে অসমৰ জনগণে এইটো যোগ্য প্ৰত্যুত্তৰ দিব 2021 চনত। আৰু মই ভাবোঁ এই মিত্ৰতাই এটা মুখ ঠেকেচা খাব 2021 চনৰ নিৰ্বাচনত যেতিয়া EVMৰ খুলিব ভোট অসমৰ জনগণৰ আমি দেখিবলৈ পাম। এই মহাজোটবন্ধন কৰি নিজৰ ভৰিত নিজে কুঠাৰ মাৰিলে কংগ্ৰেছে। ৰাজ্যত কংগ্ৰেছৰ যি অকণমান অস্তিত্ব আছিল সেয়াও এতিয়া নোহোৱা হ'ব। এই কটাক্ষ মঙলদৈৰ সাংসদ দিলীপ শইকীয়াৰ। কংগ্ৰেছৰ অকণমান যদি ওপৰত অস্তিত্ব আছিল সেইখিনিও তেওঁলোকে নিষেধ কৰিলে, নাইকিয়া কৰিলে, নিজৰ ভৰিত নিজে কংগ্ৰেছে কুঠাৰ মাৰিলে। গতিকে ইয়াতকৈ আমাৰ ক'বলগীয়া নাই। লাভ যদি হয় মহামিত্ৰজোঁট, এতিয়াতো আকৌ ৰাজনৈতিক দলৰে গঠন কৰাৰে প্ৰতিযোগিতা চলিছে। ক'ত এউদিয়া সাংসদ বদৰুদ্দিন আজমল ডাঙৰীয়াও এটা ৰাজনৈতিক দল কৰিছে, কৃষক মুক্তি সংগ্ৰাম সমিতিয়েও ৰাজনৈতিক দল গঠন কৰিছে, সদ অসম ছাত্ৰ সন্থাইও ইতিমধ্যে ঘোষণা কৰিছে যে সকলো ৰাজনৈতিক দল খুলিছে। ইয়াৰ পৰা লাভ খিলঞ্জীয়া মানুহৰ নহয়। ইয়াৰ পৰা যদি লাভ হয় তেনেহ'লে সন্দেহযুক্ত বাংলাদেশীৰ পৃষ্ঠপোষকতা কৰা AIDFৰ লাভ হ'ব আৰু অসমৰ খিলঞ্জীয়া মানুহক যি প্ৰত্যাহ্বান জনাইছে AIDF দলটোৱে 2005 চনৰ পৰা, সেই প্ৰত্যাহ্বানৰ ফলশ্ৰুতিত আজি তেওঁলোকৰ কিমানজনো 18জনকৈ বিধায়ক বিধানসভাত নিৰ্বাচিত হৈছে। খিলঞ্জীয়া মানুহক ভূমি প্ৰদানৰ সিদ্ধান্ত যেতিয়া সদনত উত্থাপন হৈছিল, পবিত্ৰ সদন অসম বিধানসভাৰ মজিয়াত, তেতিয়া UDF আৰু কংগ্ৰেছ দলৰ বিধায়কে বিধানসভাৰ মজিয়াত খিলঞ্জীয়া মানুহক মাটি পত্তা দিয়াৰ বিৰোধিতা কৰিছিল। ইয়াতকৈ দুখ, ইয়াতকৈ গৰিহণাৰ কাম যদি কিবা আছে সেইটো ৰাইজে, অসমৰ ৰাইজে বিশ্লেষণ কৰিব। কংগ্ৰেছ AIDFৰ গোপন মিতিৰালি পূৰ্বৰে পৰাই চলি আছিল, এতিয়া সেয়া ৰাজহুৱাহে হৈছে। তাত একো আচৰিত হ'বলগীয়া নাই। কটাক্ষ লাহোৱালৰ বিজেপি বিধায়ক ঋতুপৰ্ণ বৰুৱাৰ। বাংলাদেশী মূলৰ মুছলমানৰ দল AIDF, অসমৰ খিলঞ্জীয়া বিৰোধী AIDF দল, IMDT আইন যেতিয়া বাতিল হৈছিল তাৰ পাছত অসমীয়া মানুহক বিদ্ৰোহ কৰিবৰ কাৰণে, অসমীয়া মানুহক এহেকনি দিবৰ কাৰণে AIDF দলৰ জন্ম হৈছিল। আৰু AIDF দলটো হ'ল অসমৰ খিলঞ্জীয়া মানুহ নিহেক কৰিবৰ কাৰণে, ৰাজনৈতিকভাৱে শেষ কৰিবৰ কাৰণে, আমাৰ সভ্যতা সংস্কৃতি শেষ কৰিবৰ কাৰণে এই দলটো অসমত জন্ম হৈছে। গতিকে এই দলটোৰ লগত কংগ্ৰেছৰ মিতিৰালি গোপনে গোপনে বহুদিনৰ পৰা চলি আছিল আৰু এতিয়া পৰিস্ফুট হৈছে। আৰু এইটোৱে প্ৰমাণ কৰে যে কংগ্ৰেছ দলটো অসমৰ খিলঞ্জীয়া বিৰোধী দল। আৰু কংগ্ৰেছ দলৰ যিসকল বৰ্তমান নেতা পানী নেতা আছে, প্ৰাক্তন মুখ্যমন্ত্ৰী তৰুণ গগৈ ডাঙৰীয়া, ৰিপুণ বৰা ডাঙৰীয়া, তেওঁলোকে
এ আই ডি এফৰ লগত মিটিং ৰেলি কৰাৰ লগে লগে অসমৰ ভৱিষ্যত ৰাজনৈতিক যিটো তেওঁলোকে পৰিৱেশ কলুষিত কৰিছে তাৰ বাবে অসমৰ ভৱিষ্যত প্ৰজন্মৰ ওচৰত তেওঁলোকে জবাবদিহি হ'ব আৰু অসমৰ বদনৰূপে খ্যাতি হ'ব আৰু অসমৰ তেওঁলোকে জাতিদ্ৰোহী যে এগৰাকী এগৰাকী ৰাজনীতিবিদ আছিল এইটো প্ৰমাণিত হ'ব। আৰু ভাৰতীয় জনতা পাৰ্টি অসমলৈ শংকিত হোৱা নাই। ভাৰতীয় জনতা পাৰ্টিৰ আমাৰ লক্ষ্য যোৱাকালি আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াই 100খন আসনৰ ইতিমধ্যে ঘোষণা কৰিছে আৰু আমিও সেই লক্ষ্যৰে আমি কাম আগবঢ়িছোঁ আৰু আমি নিশ্চিতভাৱে অনাগত দিনত আমি 100খন আসনেৰে ভাৰতবৰ্ষৰ ভাৰতৰ আমাৰ অসমৰ দিশপুৰ আমি পুনৰবাৰ দখল কৰিম। মুঠৰ ওপৰত কংগ্ৰেছ এ আই ডি এফৰ এই বিগ ব্ৰাদাৰৰ সম্পৰ্ক এতিয়া বাৰুকৈ চৰ্চিত হৈছে ৰাজ্যৰ ৰাজনীতিবিদৰ মাজত। ব্যুৰো ৰিপৰ্ট, নিউজ লাইভ।